नमस्कार, मैं प्रणवजोतिया आपनलोक स्वागत जानसो पियासम केशवन यूट्यूब चेनेल टी आज एजन विशेष व्यक्ति आमंत्रण जानसो आमार ए विशेष अनुष्ठान और तहतर सहते आम कथा पातीम तहत एजन फेसबुक जनप्रिय हो पड़े तो विशेष एक नक तहतर द्वारा जानवे चेस्ा करहर पर कौरपा कई गई और किहर कारण जनप्रिय हो पड़े तो बोलो आज भिडियो आरम्भ करो तो मैं विशेष कथा कब ना तो आहोक नमस्कार आपना स्वागत आम विशेष अनुष्ठान दिल आपनर नाम तो कब मोर नाम तो सोम बरुवा है आपनर घर मोर घर लखीमपुर आजाद भूपमंडी लिखा बीट अंचल है फेसबुक देखने पाई अपनी जनप्रिय हो पड़े तो बेसिदिन हुआ ना है फेसबुक मोर निजन है बेलेगे इत्यादि खबर बोलिए दिए फेसबुक पेज आम तेल मैंने आपनर पानी खबर लगे आज सबके गान गाबले कले भाइरल बार मैं प्रथम जी गान गाँव मैं सोमनी नदी पारे मैं सोम बुरा बोले मैं गान लिखी मैं गानी अक गुनगुना दिल ठीक है अपने गुनगुना दियको गान आम राइज शुनी भल पा নদীর পাৰৰে মই সুমু বৰুৱা ৰাইজৰ বাবে কাম কৰি যাম মই হম আগৰণুৱা কৰিব মৰম সকলোৱে কৰিব আশীৰ্বাদ সকলোৱে বৰ চাপৰি নাহৰণি বালি ভেটা ৰাইজবাসী জীবন মরণ কাটি করি পার হইনু নদীখনি ঘাগরারু হুবনিরিয়ে ধরি আছে আবরি করিম বুলি ভবা কাম করিব নুয়ারে মাজতেই বাধা এই নদীখনি ধন্যবাদ ঠিক আছে ভাল লাগিলে বহুত সুন্দর গান शिक्षा ग्रहण करा ना तो कने के आपनार मन एखिनि भाव आहिले जे मय गान तो गाबो पारिम आपना हुटु धुनिया मय एनका होय माने मय प्रथमते एति गीत लिखिसिलु हाय जितु गीत मय ढक हेतु गीत मय भिडियो सिडियो अलरेडी बनुवा होल हाय हेतु गीत माने मय युट्युब दिया होले तुम गीत हाय तार पासत मय खरादाल मारु आरो फेसबुकर पाय दखबे कथा खा गम हे मास धरि थाकुते माने इटा मय মানে ঘর মানুষ কৈছে যে মই এখন বহি দে মই এটা গান মনলে আহিছে বুলি গানটো খুব ধুনিয়াকে লিখিলো আৰু আমাৰ তেওঁৰ বছৰিয়া আপোনাৰ আজাদ বছৰিয়া তেওঁ ঘৰ আৰু ইভাগে তেওঁ মিলন নগৰ থাকে মাইনা বৰগোহাঁই বুলি কয় তেওঁ মিউজিক ডাইৰেক্টৰ তেওঁ মিউজিক কৰিছিলে সেই গানটো তাৰ পাছতো মই এই গীতটি মানে এইটো কাৰণে লিখিছিলোঁ খুব ভাল লাগে আমাৰ ওচৰতে হুমভি সুবনশ্ৰী নৈখন আছে সুবনশ্ৰী নৈখনত সুবনশ্ৰী সিপাৰত থকা মানুহ এইপাৰলে বজাৰ হাট কৰিবলৈ এনেকৈ কিছুমান আহে মানুহবিলাক আহে কলেজ চলেজ পঢ়িবলৈ আমাৰ ইয়াত আজাদলিকা কলেজো আছে কলেজ চলেজলৈ আহে আহোঁতে তেওঁলোকৰ বহুত অসুবিধা হয় আৰু আমিও কেতিয়াবা সিপাৰলৈ যাবলগীয়া হ'লে বাকুৰুথান যাবলগীয়া হয় বৰ্ষাবৰীয়ে বাকুৰুথান যাব পাৰি অসুবিধা হয় তাৰ সেই কি কথা কাৰণে মানে এই গীতটি ওলাই গ'ল মই কোনো ধৰিব নোৱাৰোঁ কিন্তু হ'লেও মই খুব ধুনীয়াকৈ লিখিছিলোঁ গীতটি বৰ্তমান এই গীতটি মই ক'তো আজিলৈকে আপোনাৰ মিউজিক চিউজিক হেৰি কৰা নাই কিন্তু মই গীতটি মানে অকণমান মনত ৰখাইছোঁ আৰু অনাগত দিনত বনাবলৈ চেষ্টা কৰিম রেকর্ডিং অলরেডি হওয়া নাই হওয়া নাই হবগে তো আর একটা মানে আপনার জানাই থ যে আর তখেতে একটা ভিডিও রেকর্ডিং করেছিল সেই গীতটি আপনার দেখাম চাই থাকবে শেষলক এই ভিডিওটি তো আর আপনার যাত্রা এই যাত্রা আপনার চিরদিনের কারণে নে আপনার মানে মোৰ এনেকুৱা হয় মই যদি এসাজ ভাত যদি কোনোবাই যদি খাবলৈ যদি নিদিয়ে বা ঘৰৰ মানুহে যদি তই এসাজ ভাত নাখাবি মই মানি ল'ব পাৰোঁ এইটো যদি মোক যদি কয় তই আজিৰ দিনটো গান নাগাবি মই খুব অসুবিধা পাম সেইটোত মানে মই থাকিব নোৱাৰিম মই ভাত সাজ এৰি দিম কিন্তু মই গীত এৰিব নোৱাৰোঁ কাৰণ মই গীত প্ৰিয় হয় মানে গীত মোৰ কাৰণে প্ৰিয় আৰু মই গীত খুব ভাল পাওঁ এৰিব নোৱাৰিম গীতৰ কাৰণে প্ৰাণ দি দিব পাৰিব কিন্তু মই কোনো গুৰু নাই মই গীত ক'তো শিকাও নাই যদি অনাগত দিনত যদি কোনোবাই মই যদি শিকিবলৈ সুবিধা পালোঁ ইয়াতো চাগে ভাল কৰিব পাৰিব আশা থাকে হয় বাৰু তেনেকুৱা প্লেটফৰ্মটো সদায় আপোনাৰ ওচৰত থাকিব লাগে তো আৰু এটা কথা কি আপোনাৰ মই শুনিবলৈ পাইছোঁ আপুনি বাঁহী খুব ভাল বাজে নাই বাঁহীটো তেনেকৈ মই ক'তো শিকা নাই বাৰু কিন্তু এনেই কেতিয়াবা এনেই ঘৰতে খুৱাই মেলি দিওঁ আৰু তাকে এদিন মই ক'তো বজোৱা নাই আৰু ভুল হ'ব পাৰে কাৰণ আমাতকৈ ডাঙৰ ডাঙৰ উস্তাদ আছে
তেওঁলোকে বজায় আমি তেওঁলোকৰ পৰা শুনো শুনি পেলাই এনেই খোৱাবলৈ চেষ্টা কৰোঁ যিমানকণ পাৰোঁ মানে মুৰুলি কথা কৈছোঁ বাঁহী মুৰুলি একেই কয় মুৰুলি বুলি ক'লে শুদ্ধ হয় বুলি ভাবোঁ মই সেইটো হয় তেনেকুৱা ধৰণৰ তো অকণমান বাঁহী শুনি আপোনাৰ নামটো হ'ল সোম বৰুৱা ঠিক আছে সেই সোম বৰুৱাৰ নামটো আপুনি কি কেনেকৈ পালে নহয় এইটো মোৰ আজিয়ে নহয় বাৰু এইটো মোৰ জন্মগত নাম এইটো মোৰ মায়ে দিয়া দেউতাই দিয়া মানে সৰুতে দুটা নাম থাকে সেইটো নাম বাৰু মই নকওঁ যিহেতু মই নিজেও নালাগে শুনি নাম বেলেগ কিন্তু এই নামটো মই খুব ভাল লাগে মোৰ সেইটো নামতকৈ মানে যথেষ্ট এই নামটো ভাল লাগে ভাল লাগে আৰু এই নামটো মোৰ সৰুৰ পৰা মা দেউতাই দিয়া নাই বেছিকৈ চুমা খালে নি বাৰু নাই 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 সেইটো নহয় বাৰু কিন্তু সৰুতে যদি খাইছিলে মই এষাৰ কথা নাজানো সেইটো মানে কি কোনোবাই চুমা খালে বৰুৱা দিয়ে বৰুৱা ঠিক আছে উপাধিটো থাকেই বাকী যদি কোনোবাই যদি চুমা খাইছে তেতিয়াহ'লে সেইটো চুম বৰুৱা তেনেকৈ নামটো হ'ব পাৰে নাই তেনেকুৱা কোনো কথা নহয় বাৰু সেইটো নহয় আৰু সৰুৰ পৰাই মা দেউতাই দিয়া নাম দুটা দুটা নাম থাকে কিছুমানৰ কিছুমানৰ নাথাকে ঘৰত মতা নাম মই আজি আমন্ত্ৰণ কৰি অনা এই বিশেষ যুৱকজন আমাৰ নিচে কাষতে আৰু তেখেতে খুব মাছ মাৰে মাছ মাৰি তেখেতে সেই ব্যৱসায় বা তেখেতে পেটটো পুহি ৰাখিছে বুলি ক'বলৈ হ'লেও বেয়া নহয় তো তেখেতে যিমানখিনি আজি আমাৰ সন্মুখত গাই শুনালে গীতটি গাই শুনালে আৰু তেখেতৰ বহুতখিনি আছে গীত লিখি থোৱা আৰু তেখেতে আমাৰ আপোনালোকৰ মাজলৈ এইটোলৈ পঠাব আপোনালোকৰ মাজত গাই শুনাব তো আজি বেছি দেৰি নকৰোঁ বিশেষ দীঘলীয়া নকৰোঁ তেখেতৰ গান কেইটিমান আমি শুনিবলৈ চেষ্টা কৰোঁ সেইটো কাৰণে বিপিন দাক মই গুৰু হিচাপে হেৰি কৰোঁ মই বিপিন দাৰ প্ৰথম গাইছিলে গাই পেলাই এইটো তিনিমাহ জেল তেওঁ খাটিছিলে হেনো এই গীতটি মই প্ৰথম প্ৰথম আৰম্ভ কৰি দিছোঁ তাৰপাছত মই বেলেগ গীতৰ কলি গাম বাৰু ঠিক আছে স্বদেশৰ চৌদিশে উজ্বলি উঠিছে তেজৰ তেলেৰে জ্বলা জুই কত শহীদৰ আত্মাই কান্দিছে আই চৰণ বেদিছুই আই চৰণ বেদিছুই স্বদেশৰ চৌদিশে উজ্বলি উঠিছে তেজৰ তেলেৰে জ্বলা জুই কত শহীদৰ আত্মাই কান্দিছে আই চৰণ বেদিছুই আই চৰণ বেদিছুই লুই তৰ পাৰৰে ডেকা গাভৰুৱে লুই তৰ পাৰৰে ডেকা গাভৰুৱে গাইছে মুকুতিৰ গান দেখৰে কাৰণে কত লাচিতে দেখৰে কাৰণে কত লাচিতে জীৱন দিছে বলিদান আবাল পৃথক আৰু ভনীতাই চিঞৰি কান্দিছে দেখ ৰাখি বলে মান স্বদেশৰ চৌদিশে উজ্বলি উঠিছে তেজৰ তেলেৰে জ্বলা জুই কত শহীদৰ আত্মাই কান্দিছে আই চৰণ বেদিছু খুব সুন্দৰ
আপোনাৰ এই এটা গীত যেটো ভিডিও কৰা হৈছিল ভিডিও ৰেকৰ্ডিং কৰা হৈছিল সেই গীতটি মনত আছে যদি অকমান গুণগুণাই দিব ৰাইজক ঠিক আছে মোৰ প্ৰথম গীত মোৰ জীৱনৰ প্ৰথম গীত যেটো ৰেকৰ্ডিং হৈছিল হয় অকমান গুণগুণাই দিওঁ এতিয়া এইটো আপোনাৰ ৰাজৰ বিষয় আৰু এখন আমি সুবনহীৰ পাৰতে আছোঁ দেই সুবনহীৰ পাৰতে আছোঁ আৰু সুবনহীৰ যেটো প্লেছ আছে সেই প্লেছটো আমি নেচাৰেল প্লেছ তো আমি এটা খুব সুন্দৰ পৰিবেশৰ মাজত এই অনুষ্ঠানটি আমি কৰিছোঁ তো বলক গীতৰ মাজলৈ আৰু এই সুবনহীখনৰ কাৰণে মই এই গীতটি লিখিছিলোঁ মানে অকণমান গুণগুণাই দিব তাৰ ও সুবনহীৰ ধৰে পাই বহুত নাও ডুবাৰে বহুতো ডুবিলে বহুতেও প্ৰাণ হেৰুৱাই স্বৰ্গ যাত্ৰা কৰিলে বহুতেও প্ৰাণ হেৰুৱাই স্বৰ্গ যাত্ৰা কৰিলে স্বৰ্গযাত্ৰা কৰিলে বহুতেও প্ৰাণ হেৰুৱাই স্বৰ্গযাত্ৰা কৰিলে এনে কথা মনত পৰিলে মন মোৰ ভাগি যায় দুগালে দুধাৰি সকলো বাগৰি যায় হিয়া মোৰ দহি পুৰি যায় ও হিয়া মোৰ ভাঙি ছিঙি যায় জুবিনদাৰ ভাগৰ খুব গীত এটা ভাল লাগে মোৰ আৰু সেই গীতটি মোৰ নিজৰ লগত খাপ খাই আছে অলপ দুটা গীত খাপ খাই আছে জুবিনদাৰ ভাগৰ আৰু মই এটা কথা ক'বলৈ পাহৰি গৈছোঁ মই পাহৰিব নালাগে বাৰু এইটো বিপিন চাওৰাংদেৱ মোৰ তেওঁ খুব মোৰ প্ৰিয় মই তেওঁক গুৰু মানো আৰু তেওঁক আগত ৰখাই লৈহে মই কিছুমান গীত আৰম্ভ কৰোঁ প্ৰথম প্ৰথম মই এই গীতটি আৰম্ভ কৰিছোঁ বিপিনদাৰ এটি গীত মই দুটা তিনিটা গীতৰ কলি মই গাই দিওঁ কিন্তু বিপিনদাৰ গীতটি মই প্ৰথম প্ৰথম গাই লৈছিলোঁ যিহেতু তেওঁ এই গীতটি প্ৰথম গাইছিলে হেনো আৰু মোৰ বিপিনদাৰ লগত সম্পূৰ্ণ খাপ খাই থকা মানুহ মই বিপিনদা কেনেকৈ ডাঙৰ দীঘল হৈছিলে বিশেষ মই নাজানো বাৰু আৰু যদি বিপিনদা আমাৰ গাঁৱত থাকিলেহেঁতেন তেতিয়া মই কেনেকৈ ডাঙৰ দীঘল হৈছিলোঁ সেইটো বিপিনদা জানিলেহেঁতেন কিন্তু হ'লেও বিপিনদাৰ কিছুমান কাহিনী বিপিনদাই কিছুমান মই নিউজ চাইছোঁ নিউজত কয় বিপিনদাই কিছুমান বিপিনদাৰ দুখৰ কথা কয় ঠিক মই জুকিয়াই চালে মানে মোৰ তেওঁৰ লগত একেই অলপ হয় মানে চেম টু চেম হয় আপোনাৰ মনত থকা গীত আছে নেকি আছে আছে মই জুবিনদাৰ এটি গীত গাওঁ ভাল লাগে জুবিনদাৰ গীতটি ও পোহৰ ঢল পুৱাতে ঠক ঠক জাৰতে পোহৰ ঢল পুৱাতে ঠক ঠক জাৰতে কুকু মনে নাওলুই ততে মেলিলে পেটৰ জুই কুৰা অগাৰে বাকৰি পেটৰ জুই কুৰা অগাৰে বাকৰি কুঁৱলীয়ে হাৰ মানিলে কুঁৱলীয়ে হাৰ মানিলে মাছলে নগলে ঘৰখন নচলে মাছলৈ নগলে ঘৰখন নচলে আগ্নি খাই জাল লাগিছে পাতি বাৰু যি কি নহওক আজি অনুষ্ঠানটি সামৰিব বিচাৰিছোঁ আৰু তেখেতৰ গান সকলোৱে শুনিলে সকলোৱে হয়তো ভাল পায় তো আজি মই মাতি অনাৰ উদ্দেশ্য আছিল তেখেতৰ গীতসমূহ আজি ময়ো শুনিলোঁ তেখেতৰ মুখেদি আৰু মইতো শুনা নাছিলোঁ তো ভাল লাগিলে বিশেষ আপোনালোকৰ কাৰণে প্ৰেৰণ কৰিলোঁ তেখেতৰ এটা চেনেল আছে তো কি আছিলে চেনেলটো চুম বৰুৱা না না চুম তাৰা চুম তাৰা চুম তাৰা বুলি চেনেল এটা আছে এখেতৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে যদি এই ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব
আৰু চেনেলটো সাবস্ক্রাইব কৰিব সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব তো বহুত বহুত ধন্যবাদ ইমান সময় দিয়া কাৰণে থ্যাংক ইউ